মোৰ দেউতা মা হলেও মই ক্ষমা নকৰো, এই কথা কৈ থৈ দিছো। কোনোবাই ক'ব, নাই এওঁ মুখ্যমন্ত্ৰীৰ মানুহ, এওঁ দলৰ মানুহ, এওঁ অমুক সংগঠনৰ মানুহ, কাৰো লগত ক্ষমা দয়া নাই, দুখীয়া মানুহৰ টকা কোনেও খাব নোৱাৰিব, এই কথাটোকে আমি বুজো আৰু সেইধৰণে ক'ব লাগিব। কোনোবাই যদি আপোনালোকক আগত টকাৰ এটা কিবা এটা যদি কৰিও থৈছিলে, ক'ব আজি চি এমে হাক দিছে, টকা দিলেও বিপদ হ'ব, টকা ল'লেও বিপদ হ'ব। গতিকে আমি আৰু এইবিলাক দিয়া থোৱা নকৰোঁ, আমাক বেয়া পাব না।